প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ডৰ জাননীকো কেৰেপ নকৰে অইলৰ ঠিকা প্ৰতিষ্ঠানে। জৈৱ বৈচিত্ৰলৈ ভয়ংকৰ ভাবুকি কঢ়িয়াই আনিছে অইলৰ ঠিকা প্ৰতিষ্ঠানৰ দায়িত্ব জ্ঞানহীনতাই। পৰিৱেশৰ লগত খেলা কৰাৰ মৰ্হা ঠিকা প্ৰতিষ্ঠানৰ। পক্ষীকুল মানৱকুললৈ মাটি আনিব ভয়ংকৰ বিপদ। মহাৰত্ন কোম্পানী অইল ইণ্ডিয়া লিমিটেডত কৰ্মৰত একাংশ ঠিকা প্ৰতিষ্ঠানে কেৱল লুণ্ঠনৰ স্বাৰ্থতে চৰকাৰৰ সকলো ধৰণৰ নীতি নিৰ্দেশনা জলাঞ্জলি দিয়াৰ বিস্ফোৰক অভিযোগ উত্থাপিত হৈছে। আসাম এয়াৰ প্ৰডাক্ট লিমিটেড নামৰ এটা ঠিকা প্ৰতিষ্ঠানৰ দুৰাত্মৰ ভয়ংকৰ পৰিণাম ভুগিব লাগিব নেকি চাবুৱা বাসীয়ে। এই প্ৰতিষ্ঠানটোৰ দায়িত্বত থকা অইল ইণ্ডিয়াৰ 8খনকৈ তৈলক্ষেত্ৰত সৃষ্টি হৈছে ভয়ংকৰ প্ৰদূষণ। সেয়েহে উপায়ন্তৰ হৈ অসম প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ডে কাৰণ দৰ্শোৱা জাননী জাৰি কৰে প্ৰতিষ্ঠানটো। প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ডৰ জাননী মতে পৰিৱেশ সংৰক্ষণ আইন 1981ৰ 21নং ধাৰা উলংঘন কৰিছে ঠিকা প্ৰতিষ্ঠানটোৱে। উক্ত ঠিকাদাৰী প্ৰতিষ্ঠানটোৰ অধীনৰ 8খন তৈলক্ষেত্ৰ ক্ৰমে বাৰেকুৰি OCS, ভাটিয়ালি EPS, ভূপাৰা OCS, ডিকম OCS, মাকুম OCS, হেবেদা GCS, বাগজান GCS আৰু চাবুৱাৰ HJCকে ধৰি মুঠ 8খন তৈলক্ষেত্ৰৰ বিভিন্ন দিশ চোৱা চিতা কৰে। তৈলক্ষেত্ৰসমূহৰ বৰ্জনীয় খাৰুৱা তেল, কণ্ডেনচেট অইল অথবা অন্যান্য ৰাসায়নিক পদাৰ্থ সংগ্ৰহ কৰি ঠিকা প্ৰতিষ্ঠানটোৱে অইলৰ বিভাগীয় গুদামত জমা দিব লাগে। কিন্তু ঠিকা প্ৰতিষ্ঠানটোৰ চৰম দায়িত্ব জ্ঞানহীনতাৰ বাবে অইল ইণ্ডিয়াৰ তৈলক্ষেত্ৰসমূহত সৃষ্টি হৈছে ভয়ংকৰ প্ৰদূষণ, যাৰ পৰিণতিত প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ডে যোৱা 3 মে'ৰ দিনা কাৰণ দৰ্শোৱাৰ জাননী জাৰি কৰে প্ৰতিষ্ঠানটোলৈ। তৈলক্ষেত্ৰৰ কাষৰীয়া অঞ্চলসমূহৰ যাতে প্ৰদূষণ নিয়ন্ত্ৰণ হয় তাৰ প্ৰতি লক্ষ্য ৰাখি 15 দিনৰ সময়সীমা বান্ধি দিছিল প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ডে। কিন্তু এতিয়ালৈ প্ৰদূষণ দূৰীকৰণৰ ক্ষেত্ৰত কোনো পদক্ষেপেই হাতত লোৱা নাই ঠিকাদাৰী প্ৰতিষ্ঠানটোৱে। কিদৰে কাম চলাইছে ঠিকাদাৰী প্ৰতিষ্ঠানটোৱে? কামৰ নমুনাৰ বাবেই পৰিৱেশ তন্ত্ৰলৈ মাটি আনিছে নেকি ভাবুকি? কৰিম কৰিম বুলি কিয় এতিয়াও বহি আছে ঠিকাদাৰী প্ৰতিষ্ঠানটো? এতিয়াও বিভিন্ন ঠাইত নিগৰি আছে ক্ৰুড অইল। ঠিকাদাৰী প্ৰতিষ্ঠানটোৰ কামৰ নমুনা ওলাই পৰিল প্ৰতিষ্ঠানটোত কৰ্মৰত কৰ্মচাৰীৰ মুখেৰে। নেজানো উচ্চ পদস্থ বিষয়াসকলে গম পাব বাৰু। তথাপি আমাক কৈছে যে পৰিশ্ৰম বৰ্ডৰ পৰা অলপ কাম কৰিবলগীয়া আছে, আমি কাম কৰিম বুলি অফিচ বৰ্তমান জনাইছিলে আমাক। ড্ৰাম পঠায়, ড্ৰামত আমি ভৰাই দিওঁ, ড্ৰামত সিহঁতে অইলৰ পৰা গাড়ীয়ে লৈ যায় মানে। আজিতো ইয়াৰ পৰা নিয়া হৈছিলে বাৰু, যদি এনে এনে ইমান চুচিকেনে নিয়া হোৱা নাই বাৰু। এখন দাম দিছিলে, আপুনি উল্লেখ কৰিছে বৰষুণ দিলে বাঢ়ে বুলি, কিন্তু 15 দিন বৰষুণ হোৱা নাই। বৰষুণ যেতিয়া হয় নহয় তেতিয়া মানে গাঁতৰ পৰা আউট হয় মানে। প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ডে দিয়া জাননীৰ পাছতো এতিয়ালৈকে বিষয়টো গুৰুত্ব সহকাৰে নোলোৱাৰ অভিযোগ ঠিকাদাৰী প্ৰতিষ্ঠানটোৰ উচ্চ পদস্থধাৰীৰ বিৰুদ্ধে। সকলো জানি শুনিও বা প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ডৰ জাননীৰ প্ৰতিলিপি লাভ কৰিও বৰ্তমানলৈকে নিমাতি কন্যা হৈ আছে অইল ইণ্ডিয়া কৰ্তৃপক্ষও। পক্ষীকুল জীৱকুলৰ লগতে চাবুৱাবাসীৰ জীৱনলৈ যাতে অশনি সংকেত নামি নাহে তাৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিবলৈ দাবী জনাইছে ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়েও। যোৱা 3 মে' তাৰিখে অসম প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ডে অইল ইণ্ডিয়া লিমিটেডৰ 8টা OCS আৰু GCSৰ ওপৰত এখন নটিচ জাৰি কৰিছে। সেই অসম প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ডে এটা কথা স্পষ্টকৈ লিখা আছে, আসাম এয়াৰ প্ৰডাক্ট লিমিটেড নামৰ কোম্পানীটোৱে অইল ইণ্ডিয়াৰ যি 8টা OCS আৰু GCSৰ কাম কৰি আছিল, এই 8টা OCS GCSৰ অবাধ হাৰত প্ৰদূষণ হৈছে।
এতিয়া আমাৰ এটা কথা স্পষ্ট যে অইল ইণ্ডিয়া লিমিটেডৰ এটা বিশাল মহাৰত্ন কোম্পানীৰ কামত কিদৰে গাফিলতি সংঘটিত হৈছে। অইল ইণ্ডিয়া লিমিটেডে সকলো কাম আজিকালি যি ঠিকা ভিত্তিক প্ৰতিষ্ঠানক দিব লৈছে, যি ব্যক্তিগত প্ৰতিষ্ঠানে নিজৰ ময় মতালি মতে কাম কৰিব লৈছে, তাৰে প্ৰতিফলন এই অবাধ হাৰত প্ৰদূষণ নহয় জানো। অইল ইণ্ডিয়া লিমিটেডে এটা কথা বুজি পোৱা উচিত যে তেখেতলোকে এ চি ৰুমত বহি লৈ পেলাই ব্যক্তিগত প্ৰতিষ্ঠানত কাম দি পেলাই তেখেতলোকে বহি থাকিলে নহ'ব। যি হাৰত অসমৰ উজনি অসমৰ বিভিন্ন পথাৰ বিভিন্ন জলাশয় যিদৰে অবৈধ বা অবাধ হাৰত যি প্ৰদূষণ হৈছে, এই প্ৰদূষণ নিয়ন্ত্ৰণ কৰাৰ দায়িত্ব অইল ইণ্ডিয়া লিমিটেডৰ। অইল ইণ্ডিয়া লিমিটেডক ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে এটা কথা স্পষ্ট কৰি দিব বিচাৰিছোঁ যে অসম প্ৰদূষণ নিয়ন্ত্ৰণে বান্ধি দিয়া 15 দিন সময়সীমা উকলি যোৱাৰ পিছতো আপোনালোকৰ কিয় গা লৰা নাই? অইল ইণ্ডিয়া লিমিটেডে বাঘজনৰ দৰে এটা ডাঙৰ ঘটনাৰ কাৰণে ৰখি আছে নেকি? অইল ইণ্ডিয়া লিমিটেডে আছাম এয়াৰ প্ৰডাক্ট নামৰ যিটো কোম্পানীৰ ওপৰত অসম প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ডে নটিচ জাৰি কৰিব লগা হৈছে, এই কোম্পানীটো ৰক্ষণাবেক্ষণ দিবৰ কাৰণে আপোনালোকে কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই নেকি? প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ডৰ জাননীক বৃদ্ধাংগুষ্ঠ প্ৰদৰ্শন কৰাৰ পাছতো এতিয়া প্ৰতিষ্ঠানটোৰ বিৰুদ্ধে ৰাষ্ট্ৰীয় সেউজ প্ৰাধিকৰণত গোচৰ ৰুজু কৰি প্ৰদূষণ নিয়ন্ত্ৰণ পৰিষদে ব্যৱস্থা গ্ৰহণ কৰিব নে নকৰে সেয়া লক্ষণীয় হ'ব। পুনৰ এবাৰ ড্ৰোনৰ সহায়ত লোৱা এই দৃশ্য ভালদৰে চাওকচোন। প্ৰতিষ্ঠানৰ পৰা নিৰ্গত হোৱা ক্ৰুড অইল বা আৱৰ্জনাই কেনে কোলা চামনিৰ সৃষ্টি কৰি কদৰ্যৰ ৰূপ লৈছে, এইবোৰৰ প্ৰতি যদি ঠিকাদাৰী প্ৰতিষ্ঠানটোৱে গুৰুত্ব আৰোপ কৰি পৰিষ্কাৰ নকৰে বা হাতে কামে নালাগি হাত সাৱটি বহি থাকে, তেন্তে জীৱকুল পক্ষীকুলৰ লগতে চাবুৱাবাসীৰ জীৱনলৈও মাৰাত্মক ভাবুকি অহাটো ধুৰুপ। ব্যুৰ' ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।